নমস্কাৰ মই ৰুমি ৰুমি ক্লজেটলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আন এটি কাপোৰৰ ভিডিঅ'লৈ মই অলপমান দিন কাপোৰ দিয়া নাইকিয়া মোৰ অলপ অসুবিধা হৈ আছিল কাৰণে যিহেতু গৰম আহিছে গতিকে মিক্স পাটবিলাক আৰু এতিয়া পাৱাৰ লুমৰ যিহেতু চৰকাৰে বন্ধ কৰিছে গতিকে আমি আজি হেণ্ডমেডৰ কাপোৰ কেইযোৰমান দেখাওঁ আহকচোন চাই লওক প্ৰথমতে দেখাইছোঁ আপোনাৰ ঘিচাৰ টপ কোৱালিটিৰ ছেট এটা চাওকচোন এইটো যোৰা চাব ঘিচাৰ টপ কোৱালিটিৰ হয় এইটো চাওক এতিয়া একদম কাপোৰৰ কোৱালিটি চাওক ইমান চফ্ট মানে কাপোৰযোৰ দেখিলেই গৰম যে নালাগিব এনেকুৱা লাগিছে কাপোৰযোৰ এইটো চাওক এইটো এই আচলটোৱে চাওক একদম হাতে এম্ব্ৰইডাৰী কৰিছে এইটো চাওকচোন কি ধুনীয়াকৈ আপোনাৰ হাতেৰে কৰিছে আৰু কাপোৰ দেখিছেনে নহয় আপোনালোকক ওচৰত দেখাইছোঁ আপোনালোকে কাপোৰৰ কোৱালিটিটো নিজেই ধৰিব পাৰিছে এইটো বগা সূতা দি নীলা কালাৰত কৰি দিছে ব্লু কালাৰত মানে কৰা আছে গোটেই কাপোৰযোৰতে চাওক আৰু পিন্ধিলে ইমান সুন্দৰ লাগিব এইটো চাব ক'লা বগা মানুহ সকলোকে ধুনীয়া লাগিব কাপোৰযোৰ বহুত গৰ্জিয়াছ কাপোৰ হয় এইযোৰ চাব এইখন গোটেইখনতে আছে এইটো আচলটোত আপোনাৰ এইটো গ্ৰে কালাৰত আছে আৰু বাকীখিনি ব্লু কালাৰত আছে এইখন চাদৰ ইয়াৰে এইটো ব্লাউজৰ পিচ এয়া এক্সট্ৰাকৈ আছে ব্লাউজৰ পিচটো কাটিবলগীয়া হোৱা নাইকিয়া এইযোৰ যিহেতু আপোনাৰ দহি কৰিব নালাগে আৰু ছাইড পাৰি লগাব নালাগে সেইকাৰণে মানে এক্সট্ৰাকৈ দিয়া আছে এইটো ব্লাউজৰ পিচটো এইটো ধুনীয়াকৈ শ্লিভছত এম্ব্ৰইডাৰী কৰা আছে এইটো ব্লাউজৰ পিচটো আৰু এইখন মেখেলা এইখন মেখেলা চাওক আঁঠুৰ ওপৰলৈকে আছে আৰু 42 পান্না নহয় 36 পান্না আপোনালোকে এইযোৰ এইটো যোৰা আমাৰ পৰা ল'ব পাৰিব 1600 অনলি এইটো যোৰা চাব এইটো এটা যোৰা চাওক ছাইড পাৰি চিলোৱা আছে এইটো এইযোৰো চাওক আপোনাৰ ষ্টেপল কটনৰ যোৰা এই আপোনাৰ তিনিটা কালাৰ দুটা কালাৰত আছে ব্লেক আৰু পিংক কালাৰত আছে এনেকৈ গোটেই কাপোৰযোৰতে কোনো খালী জেগাই নাইকিয়া বহুত ধুনীয়াকৈ কাম কৰা আছে কাপোৰযোৰ খুব ভাল পাব গৰমত পিন্ধিবলৈ এতিয়া যিহেতু গৰমেই আহিছে গৰমত আপোনালোকে খুব ভাল পাব আৰু যিসকলে মোৰ মানে পৰা কাপোৰ লৈছে আজিলৈকে মানে খুবেই ভাল পাইছে আজিলৈকে বেয়া বুলি কোনেও ক'ৰ পৰা মই কমেণ্ট পোৱা নাইকিয়া গতিকে আপোনালোককো যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট মাৰি ৰাখি মই হোৱাটছএপত কণ্টেক্ট কৰিব এইখন চাদৰ এয়া এইখন মেখেলাও বহুত আহল বহল ওপৰলৈ আঁঠুৰ ওপৰলৈকে ফুল আছে আৰু এইটো ব্লাউজৰ পিচটো এটা শ্লিভছত পাৰি দিয়া আছে এইটো যোৰা আমাৰ পৰা ল'ব পাৰিব 1500 অনলি এইটো যোৰা চাওঁ এইটো আপোনাৰ মেখেলা এইটো কণ্ট্ৰাষ্টত আছে কাপোৰযোৰ কণ্ট্ৰাষ্টত আছে এইযোৰ চাওক কফি কালাৰত আপোনাৰ মেৰুন কালাৰত আপোনাৰ য়েল্ল' আৰু পিংক কালাৰত ফুল বাছি দিয়া আছে গোটেই কাপোৰযোৰতে আছে ষ্টেপল কটন কোৱালিটি ভাল পাব এইখন চাদৰ চাওক গোটেই কাপোৰযোৰতে এনেকৈ ফুল আছে এইখন হৈছে মেখেলা মেখেলাও আহল বহল পাব আৰু এয়া ছাইড পাৰি ছটা ছাইড পাৰি আৰু লগতে এইটো ব্লাউজৰ পিচটো এইটো আপোনাৰ ব্লাউজৰ পিচটো
শ্লিভছত এটা পাৰি দিয়া আছে। এইবিলাক ব্লাউজৰ পিচটো আপোনাৰ থ্ৰী কোৱাৰ্টাৰ হাতৰ চিলাওঁ বুলি ক'লেও চিলাব পাৰিব। এইটো যোৰা আমাৰ পৰা ল'ব পাৰিব 1500 অনলি। এইটো যোৰা চাওক, এইবিলাক চব হেণ্ড এম্ব্ৰইডাৰী কৰা আছে। এইটো যোৰা চাওক, এইটো গ্ৰীণ কালাৰত আছে কাপোৰযোৰ, গ্ৰীণ কালাৰ, ৰেড আৰু হোৱাইট সূতাৰে কাম কৰা আছে। এইখন এইখন চাদৰ এখন হৈছে মেখেলা। আৰু এয়া হৈছে ছটা হৈছে ছাইড পাৰি, আৰু এইটো ব্লাউজৰ পিচটো, এইটো শ্লিভছত এটা পাৰি দিয়া আছে। এইটো এটা চাওক, এইটো মাৰ্চাইজ সূতাৰ, মাছে স্কুটাৰ মেখেলা চাদৰ। সেইখন চা, সেইখন বহুত ধুনীয়া, কাপোৰটো বহুত ধুনীয়া বুলি কৈছোঁ আপোনালোকে চুলে গম পাব, একদম চফ্ট কোৱালিটি, দেখিছেনে? একো ভাজ ভগতিয়ে লগা নাইকিয়া। এইটো আপোনাৰ সৰিয়হ ফুলীয়া ৰঙৰ হেৰি আছে, ফুল বাছি দিয়া আছে। এইটো আচলটো আৰু কাপোৰযোৰত এনেকৈ কাম কৰা আছে। সেইটো খুব ভাল লাগিব, এইটো দহি চহি কৰি ল'লে মানে ছাইড পাৰি চিলালে খুব ধুনীয়া লাগিব কাপোৰযোৰ। এখন চাদৰ এইখন হৈছে মেখেলা, মেখেলা বহুত আহল বহল পাব। আৰু এইটো হৈছে ব্লাউজৰ পিচটো, ব্লাউজৰ পিচটোতো গোটেইটোতে এনেকৈ ফুল আছে, আৰু এইকেইটা ছাইড পাৰি, এই ছাইড পাৰিকেইটা চাব, এইকেইটা হৈছে ছাইড পাৰি, ছাইড পাৰিকেইটাও লগালে বহুত ধুনীয়া লাগিব। এইটো যোৰা আমাৰ পৰা ল'ব পাৰিব 800 অনলি, অ' চৰি 900 অনলি। এইটো যোৰা চাওক, এইটো অৱশ্যে পাৱাৰ লুমৰে হয়, এইটো ষ্টকত এয়া আছিল সেইকাৰণে দেখাইছোঁ। এইটো যোৰা চাওক, এইটো আপোনাৰ ছুপাৰ শ্লেভ কটনৰ আছে, অঁ ছুপাৰ কটনৰ যোৰা এইটো, এইটো বহুত এইটো ভাল পাব আপোনাৰ গৰমত পিন্ধি। আৰু এইযোৰ কাপোৰ দেখিছেনে, এয়া দহি কৰাই আছে, এয়া আজিকালি জেগাতে কৰা আছে। এইটো চাব, এয়া ছাইড পাৰি চিলোৱা আছে আৰু কাপোৰযোৰতে লগা লৈছে। বয়সস্থ মানুহে পিন্ধিলেও ভাল লাগিব আৰু আমাৰ নিচিনা মানুহে পিন্ধিলেও খুবেই ধুনীয়া লাগিব, পিন্ধি ভাল পাব এইযোৰ কাপোৰ। আৰু এইটো এইখন হৈছে মেখেলা, মেখেলা আৰু ইয়াৰ এইটো হৈছে ব্লাউজৰ পিচটো, এই শ্লিভছটো এনেকৈ ডাঙৰকৈ প্ৰতি এটা বাচা আছে। এইটো যোৰা আমাৰ পৰা ল'ব পাৰিব 1100 অনলি। আপোনালোকৰ দেখা এইটো লিলেন কটনৰ যোৰা দেখাওঁ, এইটো চাওকচোন। এইটো এইবিলাক একদম চফ্ট চফ্ট কোৱালিটিৰ হয়, আপোনাৰ গৰমত পিন্ধিবৰ কাৰণে খুবেই ধুনীয়া লাগিব। এয়া যোৰা চাওক, শ্বিপিংটো যিহেতু ফ্ৰী, আপোনালোকে যদি পচন্দ যোৰাৰ ভিতৰত পৰে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বট মাৰি মোক হোৱাটছআপ কৰিব। এয়া চাওক, ধুনীয়াকৈ হাতৰ এম্ব্ৰইডাৰী কৰা আছে। এইটো চাওক, যোৰাটো খুব ভাল পাব, এয়াও একদম চফ্ট কোৱালিটি হয়, গৰমত আৰাম পাব পিন্ধি। এইটো পিংক কালাৰত আছে,
এখন চাদৰ আৰু মেখেলাখন চাওক। এই মেখেলাখন আপোনাৰ তলতে এই পিংক কালাৰ দিয়া আছে, ওপৰত হোৱাইট কালাৰ দিয়া আছে। কাপোৰযোৰ খুব ধুনীয়া, খুব ধুনীয়া কাপোৰযোৰ। আৰু ব্লাউজৰ পিচটো উকা দিয়া আছে। এইটো যোৰা আমাৰ পৰা ল'ব পাৰিব 600 অনলি। এইটো যোৰা চাওক, এইটো য়েল্ল' কালাৰত আছে, এইটো য়েল্ল' কালাৰত আছে। এয়া আচলটো এনেকে দিয়া আছে। আৰু দেখিছেনে হাতৰ এম্ব্ৰইডাৰীবিলাকো বহুত ধুনীয়া। এখন চাদৰ ইয়াৰ এখন হৈছে মেখেলা, এখন মেখেলা। আৰু এইটো হৈছে ব্লাউজৰ পিচটো। এইটো যোৰা আমাৰ পৰা ল'ব পাৰিব 600 অনলি। আৰু এতিয়া এখনমান ধুনীয়া ধুনীয়া চাদৰ দেখাওঁ। চাদৰ কিন্তু আপোনালোকে দুখন ল'লেহে শ্বিপিংটো ফ্ৰী পাব। একেই হওক লাগে, বেলেগ বেলেগেই হওক, কিন্তু দুখন ল'লেহে আপোনালোকে শ্বিপিংটো ফ্ৰী পাব। এইখন চাদৰ, এইটো আপোনাৰ মুগাৰ মেখেলাৰ লগত এইবিলাক চাদৰ পিন্ধিলে খুব ধুনীয়া লাগে। আৰু এতিয়া গৰমতটো আৰু ভাল লাগিব। এয়া চাওক, কাপোৰৰ কোৱালিটি একদম খুব ভাল। এইখন আছে চাদৰ, এইখন চাদৰ। এইখন এখন চাদৰ, এয়া গ্ৰীণ কালাৰত আছে। ইয়াৰ অৱশ্যে প্ৰাইচটো মই নক'লো, ইয়াৰ প্ৰাইচটো হৈছে 450 অনলি। আৰু এখন এইখন চাওক, একদম বেষ্ট কোৱালিটি পাব এয়া চাদৰ। এইখন চাদৰো আপোনালোকে ল'ব পাৰিব 430 অনলি। এইখনো এয়া এখন চাওক, এতিয়া খুলি নেদেখাওঁ। এইখন পাব আপোনালোকে 350 অনলি। আৰু এইখনো পাব আপোনালোকে 350 অনলি। আৰু এইখন শেষত এয়া বোৱা চাদৰ এখন দেখাইছোঁ। এইখন এতিয়া গৰম আহিছে, খুব ভাল পাব পিন্ধি। এইখন এইখন হৈছে আপোনালোকে 400 পৰিব, এইটো 400 পৰিব। এইটো আচলটো চাওক, ঠিকে গতিকে আজি মই কাপোৰ আপোনালোকৰ ওচৰত ইমানখিনিয়ে দেখাইছোঁ। ইয়াৰ ভিতৰত যদি মই দেখুওৱাৰ ভিতৰত যদি আপোনালোকৰ পচন্দ যোৰাৰ ভিতৰত পৰে, তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বট মাৰি আপোনালোকে মোক হোৱাটছআপ কৰি জনাব। আৰু মই যিসকল মোৰ চেনেলটোলৈ নতুনকৈ আহিছে, তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়াহ'লে মই আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে দেখা পাব। গতিকে মই শেষত মই ইমানেই মই দেখালোঁ। গতিকে নমস্কাৰ।